আসসালামু আলাইকুম। দেহ বা দেহৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই ভিডিঅ'টোত কথা পাতিম যে কামৰূপ জিলাৰ বকৰ নিবাসী আসাদুল ইসলাম নামৰ কম বয়সৰ যুৱক এজনে নিজৰ ঘৰত BB300 লেয়াৰ কুকুৰা এটা ধুনীয়া ফাৰ্ম কৰি তুলিছে। এই ফাৰ্মখন তেখেতে কেনেকৈ মেনেজ কৰি আছে, এই পোৱালিবিলাক তেখেতে ক'ৰ পৰা লৈছে, কিমান টকা খৰচ হৈছে, বৰ্তমান এই পোৱালিবিলাকৰ বয়স কিমান, কি কি মেডিচিন, কি কি দানা ব্যৱহাৰ কৰি আছে, কিমান মুৰ্গী লৈ তেখেতৰ ফাৰ্মটো ষ্টাৰ্ট কৰিছে আৰু কিমান মুৰ্গীৰ মৃত্যু হৈছে, সেই বিষয়ে সকলো কথা আজিৰ ভিডিঅ'টোত আপোনালোকৰ আগত মই দাঙি ধৰিম। চ' আপুনি যদি এই লেয়াৰ ফাৰ্মিঙৰ বিষয়ে জানিব খোজে তেনেহ'লে মোৰ যিটো ভিডিঅ', এই ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, কাৰণ এতদায় মই ফাৰ্মিং ৰিলেটেড ভিডিঅ' আপোনালোকৰ কাৰণে মই লৈ আহোঁ। বন্ধুসকল, সমগ্ৰ ভাৰতবৰ্ষত যেতিয়াৰ পৰা যাতায়াত পৰিৱেশন ব্যৱস্থা উন্নতি হ'বলৈ ধৰিছে সেই সময়ৰ পৰা আজি উন্নত যিবিলাক ৰাজ্য আছে সেই ৰাজ্যবিলাকৰ পৰা আমাৰ অসমলৈ খোৱা কণী আহি আছে। কাৰণ বন্ধুসকল, আমাৰ অসমত তেনেকুৱা লেয়াৰ ফাৰ্মিং নাই, যিটো আপোনাৰ খোৱা কণী কয় ইটিং কণীৰ প্ৰডাকশ্যনৰ ফাৰ্ম অসমত নাই, যাৰ বাবে আজি আন্ধ্ৰপ্ৰদেশ, চেন্নাই, পঞ্জাব, হাৰিয়ানা সেইবিলাক জেগাৰ পৰা খোৱা কণী আমাৰ অসমত দৈনিক গাড়ীৰ গাড়ী আহি আছে। বন্ধুসকল, বৰ্তমান এই ডিজিটেল সময়ত অসমৰ বহুতো শিক্ষিত যুৱক আৰু ফাৰ্মাৰসকলে ইউটিউবৰ যোগেদি আজি ভাৰতবৰ্ষৰ উন্নত যিবিলাক ৰাজ্য আছে, যিবিলাক ৰাজ্যত কণী প্ৰডাকশ্যনৰ ফাৰ্ম কৰি আছে, লগতে মিট পাৰ্পাছত যিবিলাক ফাৰ্ম কৰি আছে সেইবিলাক ফাৰ্মৰ ভিডিঅ' অৰ্থাৎ সঠিক পৰামৰ্শ লৈ আমাৰ অসমত 2-4টা ফাৰ্ম বৰ্তমান গঢ়ি আছে কণী প্ৰডাকশ্যনৰ। বন্ধুসকল, আগতে ইউটিউব নাছিলে, তেতিয়া আমাৰ মানুহে জনা নাছিলে এইবিলাক ফাৰ্ম কেনেকৈ কৰিব লাগে, এইবিলাকৰ ভেকচিননো কি, মেডিচিননো কি, সেইকাৰণে আমাৰ মানুহে ভয়ত বা একো জনা নাছিলে, ফাৰ্ম কৰিবও পৰা নাছিলে। কিন্তু বৰ্তমান সময়ত আমাৰ শিক্ষিত যুৱক ভাইসকল লগতে শিক্ষিত আমাৰ ফাৰ্মাৰসকলে ইউটিউবত এই পৰামৰ্শবিলাক লৈ নিজৰ ঘৰত সৰু সুৰাকৈ লেয়াৰ ফাৰ্মিং কৰিবলৈ আৰম্ভ কৰি আছে। তো ঠিক তেনেদৰে আজি বকৰ এই আসাদুল ইসলাম নামৰ শিক্ষিত যুৱক, কম বয়সৰ যুৱক এজনে, যিজন যুৱকে বৰ্তমান গ্ৰেজুৱেশ্যন কৰি আছে, সেই গ্ৰেজুৱেশ্যন কৰাৰ লগতে তেখেতৰ ঘৰত BB300 লেয়াৰ প্ৰজাতিৰ মুৰ্গীৰে এটা ধুনীয়া কণী প্ৰডাকশ্যনৰ ফাৰ্ম আৰম্ভ কৰিছে। বন্ধুসকল, তেখেতে মোক জনাইছে যে তেখেতৰ ওচৰ চুবুৰীয়া যিবিলাক দোকান আছে বা যিবিলাক গাঁও আছে সেই গাঁওবিলাকত তেখেতে কণী প্ৰডাকশ্যন কৰি তেখেতে ছাপ্লাই দিব বুলি মোক জনাইছে। বন্ধুসকল, তেখেতৰ এই লেয়াৰ ফাৰ্মিঙৰ যিটো আপোনাৰ ধাৰণা, এই ধাৰণাটো তেখেতক মই দিছিলোঁ, তেখেতক ভালেখিনি পৰামৰ্শ মই শ্বেয়াৰ কৰিছিলোঁ, ভেকচিন, মেডিচিন, দানা, ঘৰ কেনেকৈ বনাব লাগে, কিমান স্কুৱেৰ ফিট হ'ব লাগে, সেই বিষয়ে সকলো তথ্য মই তেখেতক ফোনযোগে মই দিছিলোঁ, যাৰ বাবে তেখেতে এই ফাৰ্মটো কৰিবলৈ অলপ সাহস পাইছে। বন্ধুসকল, তেখেতৰ ফাৰ্মত যদি মুৰ্গীৰ কথা কওঁ, বৰ্তমান তেখেতৰ ফাৰ্মত আপোনাৰ 500 মুৰ্গী আছে। বন্ধুসকল, 500 BB300 যিবিলাক অৰিজিনেল লেয়াৰ কুকুৰা আছে, এই লেয়াৰ কুকুৰা তেখেতে 500 মোৰ পৰা অৰ্ডাৰ কৰিছিল, কাৰণ মই দিল্লীৰ পৰা বেংকিজ কোম্পানীৰ অৰিজিনেল যিটো BB300 প্ৰজাতি আছে সেই প্ৰজাতিৰ পোৱালি মই সমগ্ৰ অসমতে বিভিন্ন ফাৰ্মাৰক মই যোগান ধৰি আছোঁ। বন্ধুসকল, ঠিক সেইদৰে এই যুৱকজনেও মোৰ পৰা BB300ৰ 500 পোৱালি মোৰ পৰা অৰ্ডাৰ কৰিছিলে, অৰ্ডাৰ কৰি তেখেতৰ আজি এই ফাৰ্মখন কৰি আছে। বন্ধুসকল, তেখেতৰ ফাৰ্মত যিবিলাক কুকুৰা দেখা পাইছে এইবিলাকৰ বয়স আজি আপোনাৰ 22 দিন। তো এই 22 দিন বয়সত তেখেতৰ এই মুৰ্গীবিলাকক কি দানা ব্যৱহাৰ কৰি আছে, দানাৰ কথা ক'বলৈ গ'লে তেখেতে আপোনাৰ 1-20 দিন অৰ্থাৎ 22 দিনলৈ প্ৰি ষ্টাৰ্টাৰ দানাই ব্যৱহাৰ কৰি আছে। বন্ধুসকল, 1-25 দিনলৈ আপোনাৰ প্ৰি ষ্টাৰ্টাৰ দানা ব্যৱহাৰ কৰা হ'ব, তাৰপিছত আপোনাৰ ষ্টাৰ্টাৰ দানা আৰম্ভ হৈ যাব। বন্ধুসকল, ইয়াত আপোনাৰ 500 তেখেতে যে পোৱালি লৈছিলে তাৰ পৰা আপোনাৰ 40টা পোৱালিৰ মৃত্যু হ'ল, কাৰণ সেইটো টাইমত দুমুহা আছিলে,
কারেন্ট অবস্থা অল্প বেয়া আসে যার বাবে সঠিক তাপ এই পোয়ালিবিলাক দিবা না। বন্ধুসকল, একচুয়ালি এই পোয়ালিবিলাক বহুত স্ট্রং হয়। ভেঙ্কেজ কোম্পানি আপনাদের গুগলত মারি চাব পারে, ইন্ডিয়ান নাম্বার ওয়ান কোম্পানি হয়। যাক লেয়ার যা ব্রিড আছে এই ব্রিডবিলাক সেই হেচিংরপরা হেচ হয়। এই হেচিংরপরা সমগ্র ইন্ডিয়াতেই ডেলিভারি হয়ে আছে। যাক ডাঙর ডাঙর লেয়ার ফার্মিং আছে সেই লেয়ার ফার্মিংত যা পোয়ালি এই মুরগিবিলাক আপনার সুমা হয় এই সমগ্র মুরগি ভেঙ্কেজ কোম্পানির হয় মেক্সিমাম। বন্ধুসকল, ইয়া সব পোয়ালি দেখা যে পাইছে 22 দিন বয়স। এই 22 দিন বয়সত পোয়ালিবিলাকৰ ওজন এপ্রক্সিমেটলি 170-200 গ্রাম প্লাস মাইনাস এনেকুৱা হৈ আছে বর্তমান। তেখেতর ঘৰৰ কথা কবলৈ গলে বর্তমান যিটো মুরগি ঘৰত ৰাখি আছে এই ঘৰটো আপোনাৰ 30 ফুট দীঘল 20 ফুট বহল বুলি মোক জনাইছে। বন্ধুসকল, এই ফার্মখনত তেখেতে 500 মুরগি রাখি আছে, আগলৈ তেখেতে ডাঙর করিব বুলি মোক জনাইছে। বন্ধুসকল, এই ঘরটো বনোৱাত তেখেতে জনোৱা মতে টোটেল খরচ গৈছে 15-18 হাজার টাকা, কারণ তেখেতে এই ঘরটোর লগত লাগি দিছিলে আপোনাৰ যিটো মেন পাওয়ার আছিল আপোনাৰ সেইটো তেখেতে অলপ কমাই দিলে, তেখেত লগত থাকি এই ঘরটো বনাইছে। বন্ধুসকল, দেখি বহুত ভাল লাগিল, কারণ এটা কম বয়সৰ যুবকে এনেকুৱা এটা মাথা মারি আছে যাতে নিজৰ জেগাত কণী প্ৰডাকশন কৰি নিজৰ জেগাতে সেল কৰি 2-4 টাকা ইনকাম কৰিব পাৰে পঢ়া শুনা কৰাৰ লগতে। বন্ধুসকল, এই পোৱালিবিলাকৰ ভেকচিনৰ কথা কবলৈ গলে আজি 22 দিন বয়স, 22 দিন বয়সত আপোনাৰ 3টা ভেকচিন কমপ্লিট হৈছে। 3টা কোৱাৰ লগে লগে প্ৰথম ভেকচিনটো আহি যায় আপোনাৰ ৰাণীখেত ভেকচিন। এইটো ভেকচিন আপোনাৰ 3-7 দিনৰ ভিতৰত আপুনি মাৰিব লাগিব, এইটো ৰাণীখেত ভেকচিন বুলি কয়। এই ভেকচিনটো আপুনি ইউজ কৰিব লাগিব মুৰ্গীৰ চকুত। যদি আপোনাৰ বেছি পোৱালি থাকে, একটিভ থাকে, পোৱালিবিলাক ষ্ট্ৰং থাকে, তেনেহলে আপুনি এই ভেকচিনটো আপুনি পানীৰ লগত মিক্স কৰি মুৰ্গীবিলাকক খুৱাব পাৰিব। বন্ধুসকল, 2 নম্বৰ ভেকচিন হৈছে আপোনাৰ 14 দিনত দিব লাগিব, যিটো আপোনাৰ গাম্বৰু ভেকচিন হয়। এই ভেকচিনটো আপুনি পানীৰ লগতো দিব পাৰিব। বন্ধুসকল, 3rd ভেকচিন আপোনাৰ 22 দিনত আপোনাৰ বুষ্টাৰ যিটো আপোনাৰ ৰাণীখেত, অর্থাৎ আপুনি 5 দিনত যিটো দিছিলে, অর্থাৎ 3-7 দিনৰ ভিতৰত যিটো ভেকচিন ইউজ কৰিছিলে এই ভেকচিনটো আপুনি আকৌ 22 দিনত মাৰিব পাৰিব। তেনেহলে আপোনাৰ ৰাণীখেত যিটো বেমাৰ, এই বেমাৰটোৰ পৰা আপোনাৰ মুৰ্গীৰ পোৱালিবিলাক মুক্ত হৈ পৰে। বন্ধুসকল, ভেকচিনবিলাক কেনেকৈ দিব লাগে, কিমান পানীত মিক্স কৰিব লাগে, প্ৰেক্টিকেলি যদি ভিডিঅ' আপোনালোকে চাব খোজে তেনেহলে ভিডিঅ' ডেছক্ৰিপশ্যনত সেই ভিডিঅ'ৰ লিংক দিয়া থাকিব। আপোনালোকে সেই ভিডিঅ'কেইটা চাই ভেকচিন কেনেকৈ দিব লাগে সেই জ্ঞানটো আপোনালোকে অতি সহজে আহৰণ কৰি লওক। বন্ধুসকল, এতিয়া কবলৈ গলে এই 500 পোৱালি তেখেতৰ কিমান টকা খৰচ হৈছে। বন্ধুসকল, এই 500 পোৱালি তেখেতে কিনিছে 60 টকা পিচ, অর্থাৎ 30,000 টকা হয়। বন্ধুসকল, এই পোৱালিবিলাক আপোনাৰ 60 টকা পিচ হয়, 30,000 টকা। আৰু এটা কথা হ'ল বন্ধুসকল, এই পোৱালিবিলাক যে তেখেতে পুহি আছে, কণী প্ৰডাকশ্যন যে কৰিব, এই পোৱালিবিলাকৰ প্ৰডাকশ্যন হ'ব হেচিং কণী, অর্থাৎ আপোনাৰ মেল ফিমেল ইয়াত মিক্স আছে, 30% মেল থাকে, বাকীবিলাক আপোনাৰ ফিমেল। কাৰণ মেল ফিমেল যদি মিক্স কৰি আপুনি প্ৰডাকশ্যন কৰে তেনেহ'লে হেচিং ইক হ'ব। হেচিং কণীটোৰ আপোনাৰ ৰেট বেছি, আপুনি 10 টকাৰ পৰা আৰম্ভ কৰি 15 টকালৈকে আপুনি বিক্ৰী কৰিব পাৰিব এই হেচিং কণীটো। কাৰণ সমগ্ৰ অসমতে বিভিন্ন হেচাৰীত এইবিলাক কণীৰ দৰকাৰ হয়। আৰু আপোনালোকৰ যেতিয়া প্ৰডাকশ্যন ষ্টাৰ্ট হ'ব মই আপোনালোকক হেল্প কৰি দিম কণীৰ বিক্ৰীত। আমি বৰ্তমান কৰিও আছোঁ, যদি কোনোবা ফাৰ্মাৰৰ Bv300ৰ কণীৰ দৰকাৰ হয় তেনেহ'লে আমাৰ যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰত যোগাযোগ কৰি আপোনালোকে এই কণীবিলাক ক্ৰয় কৰিব পাৰিব। বন্ধুসকল, দানা, মেডিচিন, ভেকচিন এইবিলাকৰ খৰচৰ কথা ক'বলৈ গ'লে বৰ্তমান তেখেতৰ খৰচ গৈছে আপোনাৰ 12,500 টকা। তেখেতে জনোৱা মতে টোটেল তেখেতৰ এই 22 দিন বয়সত পোৱালি কিনাৰ পৰা ঘৰ বনোৱা দানা মেডিচিন লৈ 65,000 টকামান তেখেতৰ খৰচ হৈছে বুলি মই জানিব পাৰিছোঁ। বন্ধুসকল, তেখেতৰ ফাৰ্মত যিটো দৃশ্য দেখা পাইছে, আপুনি এনেকৈ খোলা মেলা জেগাতো ৰাখিব পাৰিব বা আপুনি কেজ ছিষ্টেমত ৰাখিব পাৰিব। আমাৰ বিভিন্ন ভিডিঅ' আহিব কেজত কেনেকৈ মুৰ্গী পোহে, সেই বিষয়ে ভিডিঅ' আপোনালোকৰ আগত লৈ আহিম। আপোনালোকে যদি সেইটো বিষয়ে জানিব খোজে তেনেহ'লে আমাৰ চেনেল যিটো আছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো আপোনাৰ দবাই ৰাখি দিয়ক, কাৰণ আমি যেতিয়া ভিডিঅ' আপলোড কৰিম আপোনাৰ তাত আহি যাব। বন্ধুসকল,
ভিটামিন ক্যালসিয়াম এইবিলাকৰ কথা কবলৈ গলে আপোনাৰ বহুত ভিটামিন ক্যালসিয়াম আছে আপুনি সবটো ইউজ কৰিব নোৱাৰিব কিছুমান যিবিলাক আপোনাৰ প্ৰয়োজনীয় যিবিলাক কাম কৰি আছে সেইবিলাক আপোনাৰ ব্যৱহাৰ কৰিব লাগিব প্ৰথম আপোনাৰ মাল্টি ভিটামিন হিচাপে আপোনাৰ বিমারেলটো ইউজ কৰিব লাগিব একৰ পৰা 20 দিনলৈ তাৰ পিছত আপোনাৰ চেঞ্জ হৈ যাব আপোনালোকক ভিডিঅ' লৈ আহিম কেনেকে কি মেডিসিন ব্যৱহাৰ কৰিব ক্যালসিয়ামৰ কথা কবলৈ গলে আপোনালোকে যেটো অশ্বমীন আছে অশ্বমীনও ব্যৱহাৰ কৰিব পাৰিব বা অষ্টভেদ যেটো আছে এটো ব্যৱহাৰ কৰিব পাৰিব আৰু নেক্সট আপোনাৰ 20 ডেজ পিছত আপোনালোকে ইউজ কৰিব লাগিব নিউট্ৰাসেল পাউডাৰ কাৰণ এটো বহুত ভাল এটা ক্যালসিয়াম হয় এটো ইউজ কৰিলে আপোনাৰ মুৰ্গীৰ কণীৰ আপোনাৰ সাইজ ভাল হয় মুৰ্গীবিলাকৰ গাঁঠি আপোনাৰ ভৰি এইবিলাক বহুত ভাল থাকে হেলথি থাকে সেইকাৰণে আপোনালোকে নিউট্ৰাসেল পাউডাৰটো ইউজ কৰিব আৰু লিভাৰৰ কথা ক'বলৈ গ'লে আপোনালোকে ব্ৰুটন বা হেপা এইবিলাক ইউজ কৰিব আৰু বিভিন্ন ধৰণৰ মেডিচিন আছে আপোনালোকৰ কাৰণে এক্সট্ৰা এটা ভিডিঅ' লৈ আহিম আপোনালোকে সেই ভিডিঅ'টোৰ যোগেদি সব বস্তু জানিব পাৰিব আৰু এটা ভিডিঅ' মই আপলোড দিছিলোঁ মাংসৰ বাবে যদি মুৰ্গী পোহে কেনেকে কি মেডিচিন ব্যৱহাৰ কৰিব সেই বিষয়ে এটা ভিডিঅ' দিছিলোঁ যদি আপোনালোকে জানিব খোজে ভিডিঅ' ডেছক্ৰিপশ্যনত সেইটো ভিডিঅ'ৰ লিংক দিয়া আছে তাৰ পৰা আপুনি চাই লওক বন্ধুসকল আজিৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিলোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব বন্ধুসকল আপুনি যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ এতদে মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত ভিডিঅ' আপলোড দিবলৈ মই চেষ্টা কৰোঁ আপুনি যদি মীন পালন পশুপালন এইবিলাক কাম কৰিব খোজে বা এইবিলাক কাম কৰিম বুলি যদি ভাবি আছে তেনেহ'লে অসমৰ কৃষিকতা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল মোৰ ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।